আপোনালোক সকলোৱে বিচাৰিছে যেতিয়া মোৰ কোনো আপত্তি নাই তথাপি কথাটো মই এবাৰ নিজে কৰবীকো সুধিব খুজিছোঁ তাই ভিতৰতে আছে নহয় কৰবী বাবা দা তই শুই আছিলি নেকি এই অসময়ত নাই শুম কিহৰ কাৰণে কিবা ক'বা এৰা তোৰ লগত মোৰ দুটামান কথা পাতিবলগীয়া আছিল মই জানো সিপাৰলৈ যাব লাগিছিল এতিয়া এৰা হে ভাই ইতিমধ্যে বহুত দেৰি হৈ গ'ল ব'লা নাই এতিয়া আৰু কাৰো বাবে আশা কৰি বাটলৈ চাই থাকিবলৈ মই ৰাজি নহয় যিকোনো কাৰণতেই নহওক মই মাত্ৰ মোৰ দেউতাক সুখী কৰিবলৈ বিচাৰোঁ মাত্ৰ বৰপিতাৰ বাবে তোৰ জানো নিজৰ মন এটা নাই আছে মনটোৱে কৈছে বাবে এইটো তোমাক ক'ব পাৰিছোঁ যে মোৰ কোনো আপত্তি নাই সৰুপোনা তই মানে মই আহিছোঁ বৰপিতাই বৰ ডাঙৰ ভুল হৈ গ'ল বৰ ডাঙৰ পাপ কৰিলোঁ আপোনালোকে মোক ক্ষমা কৰিব পাৰিবনে মইনো তোক ক্ষমা কৰাৰ কোন হঠাতে অহা টকা পইচা মান যশৰ কাৰণে তই তোৰ নিজকে পাহৰি গৈছিলি এইটো মানুহৰ স্বভাৱ এতিয়া যেতিয়া তই নিজৰ ভুল নিজে বুজি পাইছ তই আৰু কাকো ক্ষমা খুজিব নালাগে নহয় ক্ষমা মই খুজিবই লাগিব বাবা দেৱেশ আৰু কৰবীহঁতক বৰপিতাই কৰবীক এবাৰ বৰপিতাই কৰবীক তই পাহৰিয়ে যাৱ সৰুপোনা দুদিন পিছতে তাইৰ বিয়া সৰুপোনা তই আহিছ এৰা তহঁতক এবাৰ লগ কৰি ক্ষমা খুজিবলৈ আহিছিল পাৰিলে মোক মাফ কৰি দিবি আৰুনো ক'বলৈ কি আছে তহঁত
বাবা বাবা তই শুলি নেকি দেৱেশ্বৰ এই ৰাতিখন কি হৈছে কি গান গাই ৰাতিটোৰ ভিতৰতে বৰ ডাঙৰ মানুহ হৈ গ'ল ষ্টাৰ ছুপাৰষ্টাৰ বুজিছা নহয় বুজিছো দে আকৌ ঐ তাৰ মগজ তাৰ মগজ ঘূৰি গ'ল হাৱা লাগিল হাৱা কি লাগিল হেৱা এতিয়া দে আকৌ সি মানুহক মানুহ বুলি নমনা হ'ল মানুহৰ দয়া মৰম আশীৰ্বাদ এইবোৰ চব পাহৰি গ'ল আন নালাগে যিজনী ছোৱালীক সি ভাল পাইছিল সেইজনী ছোৱালীক সি অপমান কৰি কিন্তু ওপৰত এজন আছে নহয় তেওঁ কিয় সহ্য কৰিব তাক তাৰ কামৰ শাস্তি দিলে সি তাৰ ভুলৰ শুধৰণি কৰিবলৈ আহি বহুত দেৰি হৈ গ'ল বুজিছা চব শেষ হৈ গ'ল চব শেষ হৈ গ'ল তাৰ প্ৰেম ভাল পোৱা চব নিজৰ দুখত জ্বলি পুৰি চাৰখাৰ হ'ল এতিয়া আছে কেৱল ধোঁৱা আৰু ছাই আৰু